ফাইনেলি গাইজ পুরা রেডি হয়ে গেল কাপড় কানি পিন্ধি আর এটা যাব লাগে কলেজত গাইজ ড্রেস সব পুরা পিন্ধি লো আর এটি হচ্ছে আমার কলেজের সিম্বল গাইজ দেখি লোক রঙিয়া কলেজ সিম্বল লিখা আছে গাইজ পুরা কমপ্লিট হয়ে গেল মোর কাপড় কানি পিন্ধা আর ইয়াতে আছে মোর ব্যাগটু ইয়া লই লো আর এটা যাব লাগে কলেজ মানে গাইজ আজি বহুদিন হয়ে গেল যে মানে নতুন ব্লগ বনাম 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 বলে ভাবি গাইজ মো 13-14 দিন মান পার হয়ে গেল গাইজ আগতে মাতে দিছিল যে সানডে তারপর ব্লগ দিব পারা আজি এখানে রাতিপুর ফোনে মো উঠিয়ে ব্লগ তো আরম্ভ করেছি গাইজ গাইজ এটা মো গৈছো কলেজত পুরা সাইকেল লো গৈছো গাইজ আমার ঘর পর বেশি দিন নহয় কলেজ মাত্র 5 কিলোমিটার দূরত গাইজ আর উঠে গৈছো ফাইনেলি গাইজ ক্লাস শেষ হল ক্লাস শেষ হওয়ার পিছনে ঘরলে গৈছো ঘরত গৈ চাও আপনার কি দেখাব পারো গাইজ প্রথমে ঘরত গিয়ে ভাত পানি খাই গা পা ধুই মো ফ্রেন্ডের সাথে যদি কোথাও ফুরবলে যাওয়া হয় তো ভিডিওটা আপনার গম পাবা এটা বলো আর ঘরত গিয়ে আপনার লগ পাইছো গাইজ ফাইনেলি কলেজের পর আহিলো আহি ভাত পানি পুরা টনটনে আকো খাই লই বহিয়েছো যে এতিয়া আর কি করো কোত যাও কি করো ভাবিছো গাইজ আর প্রথমে এটা কথা কই দিও যে গাইজ বহুত ফ্রেন্ডে মোর নিচিনা ইউটিউবার সর সর ইউটিউবারবরে বহুতই ডিমোটিভেট হয়ে গেছে আর ইউটিউবের পর আঁতরে আঁতরে গেছে গাইজ মানে একটা কথা কো যে আপনাদের ডিমোটিভেট হোক ইউটিউবের পর আঁতরে যাব না গাইজ আপনার ভিডিও আপলোড করে থাকব বা ভিউস আহক বা নাহক মোর চ্যানেলটা আপনাদের দেখবলে পাইছে মোর রিচ ডাউন হয়ে গেছে মোর ডিমোটিভেট হয়ে যাওয়ার নিচিনাই হয়েছিল গাইজ তারপর মানে ডাঙর ডর ইউটিউবারবর চালো চাই চাই মো অকনমান তো আহিছে গাইজ তেতিয়া মই ভাবিছো যে ডাঙর ডর ইউটিউবার সকলে যেহেতু ডিমোটিভেট হওয়া না আমি সর সুরাব কি ডিমোটিভেট হোক যে আজি ভিডিও বনাইছো কালি বনাইছো এনেকৈ বনাই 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 গৈ থাকিলেহে আমাক চিনাকি হ'ব মানুহবোৰ যদি আমি আজি ভিডিও বনাইছো কালি বনোৱা নাই পৰহি বনোৱা নাই তেতিয়া আমাকতো পাহৰি যাব যিসকলে ছাবস্ক্ৰাইব কৰিছে সেইসকলে ভাবিব ই কি কোন এনেকুৱা ভাবিব গাইজ সেইকাৰণে ডিমটিভেট হ'ব নালাগে আপোনাৰ ভিডিঅ' কণ্টিনিউ কৰি যাওক আৰু ময়ো পাৰিলে আপোনালোকৰ ওচৰত কণ্টিনিউ দিবলৈ চেষ্টা কৰিম গাইজ আৰু এতিয়া যিহেতু কলেজ ষ্টাৰ্ট হৈছে গাইজ কলেজত যাব লাগিব আহিব লাগিব আহি আকৌ ভিডিঅ' শ্বুট কৰিব লাগিব ৰাতি ভিডিঅ' এডিটিং কৰিব লাগিব গাইজ বহুত জটিল হৈ গৈছে গাইজ সেইকাৰণে মোৰ ভিডিঅ'বোৰ অকণমান লেট কৈ আহিছে আপোনালোকে বেয়া নাপাব গাইজ যেতিয়া নেকি মই কলেজ চলেজ ছুটি পাওঁ তেতিয়া আপোনালোকৰ ওচৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু গাইজ মই এটা ভিডিঅ' দিছিলোঁ আপোনালোকে চাগে চাইছে মোৰ ডিমটিভেট হৈ যোৱা নিচিনা হৈছে গাইজ মই ছানডে ভিডিঅ' আপলোড কৰিছিলোঁ যোৱা ছানডে গাইজ আজি 13-14 দিনমান হৈ গ'ল আৰু ভিডিঅ' মই দিয়াই নাই আৰু আজি ভিডিঅ'টো শ্বুট কৰিছোঁ মই বৃহস্পতিবাৰ গাইজ বৃহস্পতিবাৰ ভিডিঅ'টো শ্বুট কৰিছোঁ আৰু যিহেতু আজি আমাৰ আজি কি বুলি কয় আজি ছট পূজা আজি বৃহস্পতিবাৰ আজি ছট পূজা গাইজ ছট পূজাৰ দিনাখন মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ এই ভিডিঅ'টো গাইছ আৰু আজি কি কৰিম মই এতিয়া যিহেতু কলেজৰ পৰা আহিলোঁ গাইজ আহিলোঁ যিহেতু মই আৰু এতিয়া যাবলৈকে অকণমান ক'ৰবাত ফুৰিব লাগে গাইজ ক'ত যাওঁ ক'ত নাযাওঁ আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকিলে শেষলৈ গম পাব আৰু গাইজ আৰু ভিডিঅ'টো কি কৰিব আপোনাৰ ভাল লাগে লাইক কৰিবা আৰু অকণমান শ্বেয়াৰ কৰিবা আৰু চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা আৰু থকা বেলেগ এখন প্ৰেছ কৰি অল কৰিবা আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰি থৈ দিছে বহুত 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 থেংক ইউ আৰু বলক আৰু যাওঁ অকণমান ক'ত যাওঁ ক'ত নাযাওঁ বলক আপোনালোক দেখাবলৈ চাওক মানে গাইজ মোৰ এই টি শ্বাৰ্টটো বহুত বেছি ডাঙৰ হৈছে ন বাট কোনো কথা নাই চলি যাব গাইজ যিহেতু যোৱাকালি ছট পূজা গ'ল আৰু মই ভিডিঅ'টো যোৱাকালিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ যোৱাকালি যিহেতু ছট পূজা গ'ল ছট পূজা মই সৰু সৰু দুটামান চিনেমেটিক শ্বট ৰাখিছোঁ আপোনালোক পোনপ্ৰথমতে চিনেমেটিক শ্বটকেইটা চাই আহক তাৰপিছত লগ পাম আপোনালোকক ফটোগ্ৰাফি কৰিবলৈ যাম যিহেতু তেতিয়া লগ পাইছোঁ আপোনালোকক
যিহেতু গাইছ আপোনালোকে চাই আহিলে আমাৰ মোৰ সেই শ্বৰ্ট পূজা চিনেমেটিক শ্বৰ্ট কেইটা আপোনালোকে কেনেকুৱা লাগিল কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আৰু এতিয়া যাব লাগে গাইছ, আমি কি কৰিব ফটোশ্বুট কৰিব যাব লাগে গাইছ। মোৰ ফ্ৰেণ্ডছ কেইজনমান আহি আছে, আমি সকলোৱে মিলি যাম আৰু ফটোশ্বুট কৰিবলৈ গাইছ। ভিডিঅ'টো কণ্টিনিউ কৰিব শেষলৈকে চাই থাকক। আৰু এতিয়া যিহেতু আমি যাম ফটোশ্বুট কৰিবলৈ গাইছ, সেই বোম টি শ্বাৰ্টটো খুলিলোঁ ঘৰত গৈ ধুনীয়াকৈ টি শ্বাৰ্টটো খুলি লৈ যাম আৰু কিবা কিবি পিন্ধি, কাৰণ যিহেতু কৰিবলৈ গৈছোঁ গাইছ। গাইজ আমি এতিয়া গৈ আছোঁ ফটোগ্ৰাফি কৰিবলৈ গাইজ, আৰু আপোনালোকক লগ পাম। আৰু এতিয়া ৰাস্তাই ৰাস্তাই যিহেতু কথা কৈ কৈ নাযাওঁ আৰু গাইজ, ৰাতিপুৱা ডাইৰেক্টলি যিখিনি আমাৰ লোকেশ্যন আছে মেইন প্লেচত গৈ আপোনালোকক লগ পাম। গাইজ আমি আহি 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 ইয়াত ৰৈ গ'লোঁ গাইজ ৰেলগেটত। গাইজ যিহেতু ট্ৰেইন আহি আছে গাইজ, ট্ৰেইন অহাৰ কাৰণে ইয়াত অকণমান সময় ৰ'ব লাগিব গাইজ। মই যেতিয়াই আহোঁ তেতিয়াই এই ট্ৰেইন লাইনটো পুৰা বন্ধ হৈ থাকে, যেতিয়াই বন্ধ গাইজ যিহেতু এতিয়া খুলি দিলে আৰু এতিয়া যাব লাগে। আমি মেইন পাৰ্ফেক্ট লোকেশ্যন গাইজ অলপ আৰু গাইজ ফাইনেলি আমি আহি গ'লোঁ আমাৰ মেইন লোকেশ্যনত। গাইজ জুম কৰি দিছোঁ, দেখিবলৈ পাইছে আমি তাত কৰিম আমাৰ ফটোশ্বুট। আৰু মই পোনপ্ৰথমে দেখুৱাই দিওঁ যে মোৰ লগত কোন কোন আহিছিল গাইজ। মই আহিছিলোঁ এই মজুৰীৰ লগত, এইখন গাড়ীত মই আহিছিলোঁ। আৰু সেইবোৰ দেখিবলৈ পাইছোঁ ফ্ৰেণ্ডছ, আমি পাঁচজন ছয়জন আমি ফ্ৰেণ্ডছ আহিছিলোঁ একেলগে ফটোশ্বুট কৰিবলৈ। গাইজ আপোনালোকে ভিউ চাওকচোন, কি মজা ভিউ চাওকচোন গাইজ। আমাৰ ৰঙীয়া জংচঙৰ পিছফালটো গাইছ, ৰঙীয়া জংচঙৰ পিছফালটো। আৰু এতিয়া চাওকচোন গাইজ, ইয়াতে ফটোশ্বুট কৰি আছে আৰু মই আপোনালোক ধুনীয়াকৈ চিনেমেটিক শ্বট কৰি দেখুৱাইছোঁ গাইজ। ইমান ভাল চিনেমেটিক শ্বট কৰিব নাজানো গাইজ, জাষ্ট দেখুৱাইছোঁ। আকাশখনৰ কালাৰ চাওকচোন গাইজ, কি মজা হৈছে। আৰু ইফালে হৈছে এইবোৰ টিকেট কাউণ্টাৰ কিবা কিবি গাইজ, জিৰণি খৰচৰ। আৰু ইফালে ক্ৰিকেট খেলিছে সৰু সৰু ল'ৰাবোৰে। আৰু ইফালে হৈছে আমাৰ ফটোশ্বুট গাইজ, ইফালে মজুলীয়ে পুৰা পোষ্ট দি আছে দেখিবলৈ পাইছে গাইজ। মজুলীয়ে পুৰা পোষ্ট দি আছে আৰু আব্দুল ৰহিত কেমেৰামেন পুৰা কেমেৰা ফটোশ্বুট লৈ আছে আৰু ৰাজীৱ মোবাইল টিপি আছে গাইজ। আৰু একেটাই বোম মোচান গাইজ, বহুত বেছি মোচান, সেইকাৰণে তাক এটা মই 360 ভিউ দেখুৱাই দিছোঁ তাক, পুৰা 360। চাওক গাইজ আমাৰ সেই লোকেশ্যনৰ ফটোশ্বুট কমপ্লিট হৈ গ'ল, সেইকাৰণে আমি এতিয়া ষ্টেচনত আহিলোঁ গাইজ। ৰেল লাইনকো আমি খোজকাঢ়ি গৈ আছোঁ। গৈ আগত যিটো আমাৰ ৰঙীয়া জংচন বুলি চিম্বলটো আছে, সেই চিম্বলটো এখন ফটো তুলিব লাগে গাইজ, সেইকাৰণে তাত গৈ আছোঁ গাইজ। চাওক আৰু কেনেকৈ কি হয়। গাইজ যিহেতু আজি ফটোশ্বুট কৰিলোঁ, ফটোশ্বুট কেইখন আপোনালোক নেদেখুৱাব কেনেকুৱা থাকোঁ গাইজ। প্ৰথম ফটোশ্বুট এইখন আৰু নেক্সট আছিলে এইখন গাইজ, মোৰ পোষ্ট কেইটা কেনেকুৱা আছে জনাবচোন। আৰু এইখন তিনি নম্বৰ মই আৰু ভাইমণি, আৰু লাষ্ট হৈছে এইখন গাইজ। এই চাৰিখনে ফটো লৈছিলোঁ গাইজ। ঠিক আছে, আজি ভিডিঅ'টো এইখিনি, যদি ভাল লাগে লাইক।